সকলো রই গৈছে জিপি সিংৰ পুলিছে কেতিয়া সুমি বৰাক ফুৰাবলৈ নিব তাৰ বাবে সকলো অপেক্ষাৰত অৱশ্যে সুমি বৰাক ফুৰাবলৈ নিলেও খৰচ হ'ব অসম পুলিছৰ তদন্তৰ নীতি অনুসৰি অপৰাধ সংঘটিত কৰা স্থানলৈ অভিযুক্ত কাৰক্ষীয়ে লৈ যায় সেই ঠাইত স্বীকাৰোক্তি অনুসৰি অভিযুক্ত কেনেদৰে অপৰাধ কৰিছিল সেয়া প্ৰদৰ্শন কৰে গতিকে সুমি বৰাক অসম পুলিছে প্ৰথমে ডুবাইলৈ লৈ যাব লাগিব বিশাল ফুকনৰ সৈতে কি কথা পাতিছিল সেয়া জানিবলৈ সুমি বৰাক আৰক্ষীয়ে বুৰ্জ খালিফাৰ 18 লাখ টকীয়া ৰুমলৈ নিব লাগিব কাৰণ তাতে বিশালৰ সৈতে কেইবাদিনো আছিল নৰ্তকী সুমি তাৰপিছত সুমিক নিব লাগিব উদয়পুৰলৈ ডেষ্টিনেশ্যন ৱেডিঙৰ ঠাইলৈ সুমি আৰু তাৰ্কিকক আৰক্ষীয়ে লৈ যাব লাগিব তদন্তৰ ভাষাত এই পন্থাক চিন ৰিক্ৰিয়েশ্যন বুলি কোৱা হয় গতিকে তদন্তৰ বাবে আৰক্ষীয়ে সুমিক সম্ভৱতঃ ফুৰাবলৈ লৈ যাব অৱশ্যে সুমিক অকলে নিব নালাগে আৰক্ষীয়ে লগত লৈ যাব পাৰিব বিশাল ফুকন আৰু আদিত্যমক কিছুদিন পূৰ্বে চিন ৰিক্ৰিয়েশ্যনৰ সময়তে পুখুৰীত পৰি নিহত হৈছিল ভিঙৰ পাখণ্ড এতিয়া তদন্তৰ বাবে সুমিকো ফুৰাবলৈ নিয়াৰ খবৰলৈ সকলো ৰৈ আছে নিউজ ডেস্ক ৰিপৰ্ট বাৰ্তা এনী